আজি বিদ্যাৰ অধিষ্ঠাত্রী দেৱীৰ সৰস্বতী পূজা। সমগ্র ৰাজ্যজুৰি পালন কৰা হৈছে সৰস্বতী পূজা। মহাবিদ্যালয় তথা বিদ্যালয়সমূহত ছাত্র-ছাত্রীৰ ভিৰ পৰিলক্ষিত হল। রঙিয়াত রঙিয়া মহাবিদ্যালয়, রঙিয়া উচ্চতৰ বিদ্যালয়, রঙিয়া ছোৱালী উচ্চতৰ মাধ্যমিক আদি শিক্ষানুষ্ঠানসমূহত ছাত্র-ছাত্রীসমূহৰ ভিৰ দেখা পোৱা যায়। আনহাতে রঙিয়ার ব্যক্তিগত খণ্ডৰ বিদ্যালয় ইউক্লিড ইনস্টিটিউটৰ ব্যতিক্রমী পদক্ষেপ। সৰস্বতী মণ্ডপৰ লগতে ধুনীয়াকৈ সজাই ৰখা হৈছে বহুকেইখন কিতাপ। ছাত্র-ছাত্রী তথা সমাজৰ মাজত অধ্যয়নৰ যোগেদি সুস্থ সমাজ গঢ়াৰ মানসেৰে এনেকুৱা ব্যতিক্রমী পদক্ষেপ লোৱা হৈছে বুলি ব্যক্ত কৰে বিদ্যালয়খনৰ কৰ্তৃপক্ষই। এবাৰ আমাৰ ইউক্লিড গ্ৰুপ অফ ইনস্টিটিউচনৰ তৃতীয় বৰ্ষৰ সৰস্বতী পূজা। আমি সৰস্বতী পূজাৰ সৰস্বতী মাৰ ওচৰত সকলোৱে পুষ্পাঞ্জলি লৈ আশীষ হ'ব বিচাৰিছোঁ, যাতে অনাগত ভৱিষ্যতে আমাৰ ল'ৰা ছোৱালীবিলাকে শিক্ষাৰ প্ৰতি আগ্ৰহী হয়, সমাজত যাতে এটা ভাল বাৰ্তা কঢ়িয়াই নিব পাৰে, সমাজত যাতে সুনাগৰিক হিচাপে প্ৰতিষ্ঠিত হ'ব পাৰে, সেয়া মানসেৰে আজি আমি ইয়াতে সৰস্বতী পূজা অনুষ্ঠিত কৰিছোঁ। আৰু সৰস্বতী মাৰ মণ্ডপত আমি সেয়েহে আমি ইকো ফ্ৰেণ্ডলি ধৰণে আমি কি কৰিছোঁ, প্ৰতিষ্ঠিত কৰিছোঁ সৰস্বতী দেৱী, আৰু চাৰিওফালে কিতাপেৰে আমি সুসজ্জিত কৰিছোঁ যাতে শিক্ষাৰ্থীৰ মাজত, সমাজত যাতে কিতাপৰ প্ৰতি, কিতাপ অধ্যয়নৰ প্ৰতি আগ্ৰহ বাঢ়ি যায়, তাৰ কাৰণে যাতে সকলোৱে আগবাঢ়ি আহে। যিটো আমাৰ নতুন জেনেৰেশ্যন হৈছে ন, চবে টেকন'লজিৰ কাৰণে আগ্ৰহী, কিন্তু যাতে টেকন'লজিৰ লগত সকলোৱে কিতাপক যাতে লগত লৈ আগবাঢ়ি যায়, সমাজত যাতে এটা সুস্থ পৰিৱেশৰ সৃষ্টি কৰে, তাৰ কাৰণে আমি আগ্ৰহী হয়। এইটো আমি থিম হিচাপে লৈ পেলাই আজি পাতিবলৈ লৈছোঁ।